নমস্কাৰ, আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰলৈ এইযোৰ টচ মুগাৰ কাপোৰ লৈ আহিছোঁ। চাওকচোন, এইযোৰ মই হাতেৰে কৰিছিলোঁ, এইটো ডিজাইনত কৰিছোঁ, হাতেৰে পতি লগাই কৰিছোঁ এইযোৰ। এয়া চাওকচোন আপোনালোকে বাৰু কেনেকুৱা পাইছে কাপোৰযোৰ দেখি। যদি ভাল পাইছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব, আৰু যিসকল নতুন হয় তেওঁলোকে ছাবস্ক্রাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব। আৰু আপোনালোকে যদি এনেদৰে বনাব বিচাৰে তেতিয়াহ'লে কমেণ্টত জনাব, মই বনাই দেখুৱাই দিম আপোনালোকক। এয়া দেখিছেনে, আৰু ইয়াত মোৰ পতিটোত অলপমান কি হৈছে, আপোনাৰ কালাৰ ধৰি যোৱা নিচিনা হৈছে। এইটো নহ'বৰ কাৰণে মই কি কৰিব লাগে আৰু কেনেদৰে কৰিব লাগে সেইটো জনাম। মই তেতিয়া জনা নাছিলোঁ, সেইটো বাবে এনেকুৱা হ'ল। মই পাছত কৰিছোঁ আৰু ভালকৈ, সেইকাৰণে আপোনালোকক কৈছোঁ, যদি চাব বিচাৰে কমেণ্ট কৰি জনাব। আজিলৈ আহিছোঁ।